Hi, মই দিলীপ আজি এই ভিডিওটোত আমি সপ্তম খণ্ডৰ যি নীতিশাস্ত্ৰ আৰু নীতিশাস্ত্ৰৰ আমি পৰিহৰ সম্পৰ্কে আলোচনা কৰিম আমি জানো যে নীতিশাস্ত্ৰ সৌন্দৰ্য শাস্ত্ৰ ধৰ্ম দৰ্শন তৰ্ক বিজ্ঞান এইবোৰ প্ৰমূল্য বিদ্যা অন্তৰ্গত হয়নে তো তৰ্কশাস্ত্ৰ যেনেকৈ আদৰ্শ সত্য ঠিক তেনেকৈ নীতিশাস্ত্ৰৰ আদৰ্শ মানুহৰ আচৰণ সম্পৰ্কীয় এক প্ৰকাৰৰ আদৰ্শনিষ্ঠ বিজ্ঞান আৰু ইয়াৰ আদৰ্শ হৈছে পৰম শ্ৰেয় তো নীতিশাস্ত্ৰত মানুহৰ চৰিত্ৰ সম্পৰ্কে আলোচনা কৰে বা মানুহৰ চৰিত্ৰৰ আদৰ্শক লৈ আলোচনা কৰে ঠিক আছে তো যিহেতু মানুহৰ চৰিত্ৰক লৈ বা চৰিত্ৰৰ আদৰ্শক লৈ নীতিশাস্ত্ৰত আলোচনা কৰা হয় গতিকে ইয়াৰ অন্তৰ্গত সকলো বিষয়বস্তু মানুহৰ চৰিত্ৰৰ লগত জড়িত সকলোবোৰ বিষয়বস্তু নীতিশাস্ত্ৰ আলোচনাৰ বিষয়বস্তু ঠিক আছে ইয়াতে মই কেইবাটাও পইণ্টছ লিখি উলিয়াইছোঁ তোমালোকে এই পইণ্টছবোৰ মনত ৰাখিবা আৰু পৰীক্ষাত এই গোটেইকেইটা নাহে ইয়াতে মই আঠটা দিছোঁ তো আঠটা তোমাৰ পৰীক্ষাৰ গোটেইকেইটা নাহে হয়তো খুব বেছি চাৰিটা আহিব পাৰে তো চাৰিটা অন্তত মনত ৰাখিব লাগিব ঠিক আছে তো ইয়াতে চাবা যে প্ৰথমতে ঐচ্ছিক ক্ৰিয়া ঐচ্ছিক ক্ৰিয়া নীতিশাস্ত্ৰৰ আলোচ্য বিষয় বা আলোচনাৰ বিষয় মই সংক্ষেপে লিখিছোঁ তো নৈতিক গুণসম্পন্ন প্ৰত্যয়বোৰ নীতিশাস্ত্ৰৰ আলোচ্য বিষয় দুই নম্বৰত তিনি নম্বৰত পৰমশ্ৰেয় নীতিশাস্ত্ৰ বা পৰমশ্ৰেয় বা পৰম কল্যাণ এইবোৰ পৰমশ্ৰেয় নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্গত পৰমশ্ৰেয় সম্পৰ্কে যি আলোচনা এই আলোচনা নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্গত বা আলোচ্য আলোচনাৰ বিষয়বস্তু তাৰপিছত চাৰি নম্বৰত কিছুমান স্বীকাৰ্য সত্যৰ আলোচনা নীতিশাস্ত্ৰৰ অন্তৰ্গত বা আলোচনাৰ অন্তৰ্গত কিছুমান স্বীকাৰ্য সত্য যিবিলাক আছে তাৰপিছত পাঁচ নম্বৰত আছে নৈতিক বাধ্যবাধকতাবোধৰ স্বৰূপ নৈতিক বাধ্যবাধকতা ইয়াৰ স্বৰূপ নীতিশাস্ত্ৰৰ পৰিধি বা আলোচনাৰ বিষয়বস্তু তাৰপিছত ছয় নম্বৰত পুৰস্কাৰ আৰু শাস্তিৰ নৈতিক আধাৰ নীতিশাস্ত্ৰৰ আলোচ্যৰ বিষয় বা আলোচনাৰ বিষয়বস্তু পুৰস্কাৰ আৰু শাস্তি পুৰস্কাৰ থাকিলেতো শাস্তিও থাকিব লাগিব তাৰপিছত সাত নম্বৰত নৈতিক জীৱনত সামাজিক প্ৰভাৱ নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্ভুক্ত ইয়াৰ নৈতিক জীৱনত সামাজিক প্ৰভাৱ বুলি কোৱা হৈছে তাৰপিছত আঠ নম্বৰত নৈতিক প্ৰত্যয়সমূহৰ অস্পষ্ট অৰ্থক সুস্পষ্ট কৰা নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্ভুক্ত এই গোটেইখিনি বিষয়ে আমি এটা এটাকৈ আলোচনা কৰিম ঠিক আছে ইয়াতে প্ৰথমতে পঢ়ি পঢ়ি বুজাই আছোঁ ভালকৈ যে পইণ্টছবিলাক তোমালোকে মনত ৰাখিবা খুব বেছি ইয়াৰে আঠটাৰ ভিতৰত যিকোনো চাৰিটা ভালকৈ অন্ততঃ চাৰিটা ইয়াৰ বেছি হ'লে বেছি ভাল হয় কমেও চাৰিটা মনত ৰাখিবা পৰীক্ষাত যদি আহে পৰীক্ষাৰ সম্পৰ্কে লিখিবলৈ তাতে অন্ততঃ এই চাৰিটামান লিখিব লাগিব বা খুব বেছি ছয়টা ছয় নম্বৰৰ বেছি নাথাকে চাৰি নম্বৰ থাকে বা ছয় নম্বৰ থাকিব পাৰে তো ইয়াতে প্ৰথমটো হৈছে ঐচ্ছিক ক্ৰিয়াৰ নীতিশাস্ত্ৰ আলোচ্য বিষয় এক নম্বৰত ঠিক আছে মানুহৰ আচৰণত নৈতিক বিচাৰ কৰাই নীতিবিদ্যাৰ উদ্দেশ্য মানুহৰ বাহ্যিক আচৰণৰ মাজেদি চৰিত্ৰ প্ৰকাশ পায় চৰিত্ৰ বাহ্য প্ৰকাশে হৈছে আচৰণ গতিকে নীতিবিদ্যাই মানুহৰ চৰিত্ৰৰ স্বৰূপ উপাদান আৰু লক্ষণ সম্পৰ্কে আলোচনা আৰু অনুসন্ধান কৰে চৰিত্ৰৰ বিষয়ে জানিবলৈ হ'লে নীতিবিদ্যাই মনোবৈজ্ঞানিক দৃষ্টিভংগীৰে সংকল্প কামনাৰ উৎস অভিপ্ৰেৰণা অভিপ্ৰায় ঐচ্ছিক আৰু অনিচ্ছিক কৰ্ম আদিৰ বিষয়ে আলোচনা কৰিব লাগিব তো ঐচ্ছিক ক্ৰিয়াহে নৈতিক বিচাৰৰ বিষয়বস্তু এই যে ঐচ্ছিক ক্ৰিয়া ভলেণ্টেৰী একশ্যন এই বিষয়টোৱেই হ'ল আমাৰ আলোচনাৰ বিষয়বস্তু বা নীতিশাস্ত্ৰৰ আলোচনাৰ বিষয়বস্তু মনত থাকিব দুই নম্বৰ নৈতিক গুণসম্পন্ন প্ৰত্যয়বোৰ নীতিশাস্ত্ৰৰ আলোচ্য বিষয় ইয়াতে নৈতিক গুণসম্পন্ন অৰ্থাৎ ভাল বেয়া শুদ্ধ অশুদ্ধ উচিত অনুচিত মংগল অমংগল আদি নৈতিক প্ৰত্যয়বোৰো নীতিশাস্ত্ৰৰ আলোচনা কৰে কোনো এটা ঐচ্ছিক ক্ৰিয়া ভাল নে বেয়া উচিত নে অনুচিত তাৰ বিচাৰ কৰাই নীতিবিদ্যাৰ উদ্দেশ্য আৰু এই বিষয়সমূহ নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্ভুক্ত ঠিক আছে তিনি নম্বৰত চাব পৰম শ্ৰেয়
বা পরম কল্যাণ বা সত্য বা লক্ষ্য নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্গত। নীতিবিজ্ঞান এটা আদৰ্শ আগত ৰাখি ঐচ্ছিক ক্ৰিয়াৰ নৈতিক বিচাৰ কৰা হয়। গতিকে এনে আদৰ্শ বা মানদণ্ডৰ আলোচনা হ'ল নীতিশাস্ত্ৰৰ প্ৰধান আলোচ্য বিষয়। পৰম শ্ৰেয় বা পৰম কল্যাণ নীতিশাস্ত্ৰৰ আদৰ্শ। পৰম শ্ৰেয় সম্পৰ্কে বিভিন্ন মতবাদ পোৱা যায়, যেনে সুখবাদ যাক হায়েষ্ট গুড বুলি কোৱা হয়। নীতিশাস্ত্ৰৰ আদৰ্শ সুখবাদ হেডনিজম বুলি কোৱা হয়, কঠোৰতাবাদ ৰিগৰিজম বুলি কোৱা হয়, পূৰ্ণতাবাদ বা পাৰফেক্টনিজম বুলি কোৱা হয়। সুখবাদ মতে সুখ বা সুখভোগ জীৱনৰ চৰম লক্ষ্য। কঠোৰতাবাদ মতে আৱেগ অনুভূতি, কামনা বাসনা আদিৰ প্ৰশ্ৰয় নিদি বুদ্ধিবৃত্তিক সৰ্বোচ্চ স্থান দি জীৱন পৰিচালনা কৰাটো মানুহৰ জীৱনৰ পৰম কল্যাণ। তাৰপিছত পূৰ্ণতাবাদ মতে আত্ম উপলব্ধিয়েই জীৱনৰ পৰম লক্ষ্য। গতিকে পৰম শ্ৰেয় বা পৰম কল্যাণ বা লক্ষ্য নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্গত। ঠিক আছে, 4 নম্বৰত কিছুমান স্বীকাৰ্য সত্যৰ আলোচনা নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্গত। এটি চাবা, নৈতিক বিষয়ৰ স্বৰূপ বা বিষয়বস্তু আলোচনা কৰোঁতে নীতিশাস্ত্ৰই কেইটিমান ধাৰণা মূল সূত্ৰ হিচাপে গ্ৰহণ কৰে। এইবোৰক নৈতিক বিচাৰৰ স্বীকাৰ্য সত্য পোষ্টুলেটছ অফ মৰেল জাজমেণ্ট বুলি কোৱা হয়। বিনা প্ৰমাণে সত্য বুলি গৃহীত হোৱা মৌলিক নীতিক স্বীকাৰ্য সত্য বুলি কোৱা হয়। মনত থাকিব, সেইকেইটা হ'ল ব্যক্তিৰ ব্যক্তিত্ব, বিচাৰ বুদ্ধি বা বিচাৰ শক্তি আৰু ইচ্ছাৰ স্বাতন্ত্ৰতা বা ইচ্ছাৰ স্বাধীনতা, ফ্ৰীডম অফ উইল। 5 নম্বৰত নৈতিক বাধ্যবাধকতাবোধৰ স্বৰূপ নীতিশাস্ত্ৰৰ পৰিধিৰ অন্তৰ্গত হয়। তেনেকৈ নৈতিক বাধ্যবাধকতাবোধ মৰেল অব্লিগেশ্যন বুলি কোৱা হয়। নীতিশাস্ত্ৰৰ আন এটা আলোচ্য বিষয়, নৈতিক বিচাৰৰ দ্বাৰা কোনো এটা কাম ভাল বা বেয়া বুলি বিবেচিত হোৱাৰ লগে লগে ভাল কামটো কৰাৰ আৰু বেয়া কামটো পৰিহাৰ কৰাৰ ধাৰণা আমাৰ মনলৈ আহে আৰু তাকেই কোৱা হয় নৈতিক বাধ্যতাবোধ। এই নৈতিক বাধ্যতাবোধৰ স্বৰূপ সম্পৰ্কে নীতিশাস্ত্ৰই আলোচনা কৰে। 6 নম্বৰত পুৰস্কাৰ আৰু শাস্তিৰ নৈতিক আধাৰ হিচাপে নীতিশাস্ত্ৰৰ আলোচ্য বিষয়। ইচ্ছাৰ স্বাধীনতা আছে বাবে আমি নিজৰ নিজৰ ঐচ্ছিক ক্ৰিয়াৰ বাবে নিজেই দায়ী। ইয়াৰ ফলত ভাল কামৰ বাবে পুৰস্কাৰ আৰু বেয়া কামৰ বাবে শাস্তিৰ ব্যৱস্থা আমাৰ সমাজত আছে। সেয়েহে পুৰস্কাৰ আৰু শাস্তিৰ নৈতিক আধাৰ নীতিশাস্ত্ৰৰ আৱশ্য বিষয়। মনত থাকিব, 7 নম্বৰত নৈতিক জীৱনত সামাজিক প্ৰভাৱ নীতিশাস্ত্ৰৰ পৰিসৰৰ অন্তৰ্ভুক্ত। নীতিবিদ্যা সামাজিক বিজ্ঞান, ইয়াৰ ধাৰণা প্ৰত্যয় আৰু নিৰ্ণয়বিলাকৰ ওপৰত সামাজিক পৰম্পৰা ৰীতি নীতি আচাৰ ব্যৱহাৰৰ যথেষ্ট প্ৰভাৱ পৰে। নীতিশাস্ত্ৰ নৈতিক জীৱনৰ সমাজশাস্ত্ৰ হিচাপে স্বীকৃতি পায় আৰু নৈতিক জীৱনত সামাজিক প্ৰভাৱ নীতিশাস্ত্ৰৰ পৰিসৰৰ অন্তৰ্ভুক্ত। 8 নম্বৰত অৰ্থাৎ শেষৰ আমি ক'ব পাৰোঁ যে নৈতিক প্ৰত্যয়সমূহৰ অস্পষ্ট অৰ্থক সুস্পষ্ট কৰা নীতিশাস্ত্ৰৰ পৰিসৰৰ অন্তৰ্ভুক্ত। তোমালোকে যদি ভিডিঅ'টো চাই আছা, যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা।